ছাৰ চাৰ বেদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বেদসকল আমি যেতিয়া যিকোনো ধৰণৰ এটি ছুটী লওঁ চি এলে হওক বা আৰ্ণলিভে হওক বিশেষকৈ এই দুটি ছুটিৰ কথা ক'বৰ কাৰণে চেষ্টা কৰিম যেতিয়া আমি বিশেষকৈ চি এল লওঁ বা আৰ্ণলিভ লওঁ এই চি এল লোৱাৰ সময়ত আৰু আৰ্ণলিভ লোৱাৰ সময়ত আমাৰ শিক্ষা সেইটো এপ্লিকেশ্যনত আমাৰ ইন টাইম আৰু আমাৰ আউট টাইম কেনেকুৱা ধৰণে দেখুওৱা হয় বা আমাৰ সেই চিয়েল লোৱাৰ সময়ত বা আৰ্ণলিভ লোৱাৰ সময়ত আমাৰ সেই দিনটোত আমাৰ শিক্ষা সেতু এপ্লিকেশ্যনত কেনেকুৱা ধৰণে দেখুওৱা হয় আজি ভিডিঅ'টোৰ জৰিয়তে সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম বিশেষকৈ মই যিহেতু আজি পাঁচ ছয় দিন ধৰি এই আৰ্ণলিভত আছোঁ আৰু মই এই কথাটো শিক্ষা সেতু এপ্লিকেশ্যনত চাবৰ কাৰণে চেষ্টা কৰিছিলোঁ গতিকে আপোনালোকক আজিৰ ভিডিঅ'টোৰ জৰিয়তে সেই কথাখিনি দেখুৱাবৰ কাৰণে চেষ্টা কৰিম আপোনালোকেও এই যেতিয়া কেতিয়াবা নহয় কেতিয়াবা চি এল ল'ব লোৱাৰ প্ৰয়োজনবোধ কৰিব বা কেতিয়াবা নহয় কেতিয়াবা আৰ্ণ লিভ ল'ব লোৱাৰ প্ৰয়োজনবোধ কৰিব গতিকে তেতিয়া আপোনালোকে গম পাব যে কি আপোনালোকে আৰ্ণ লিভ ল'লে শিক্ষানীতিৰ এপ্লিকেশ্যনত আপোনালোকৰ ইন টাইম আৰু আউট টাইম কেনেকুৱা ধৰণে দেখুৱায় বা চি এল ল'লে আপোনালোকৰ ইন টাইম আৰু আউট টাইম কেনেকুৱা ধৰণে দেখুৱাই আহকচোন তেতিয়াহ'লে ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি জানিবৰ কাৰণে চেষ্টা কৰোঁ ছাৰ বাইদেউসকল এতিয়া আপোনালোকৰ চি এল বা আৰ্ট লিভ এই দুটা দিনত আপোনালোকৰ ইন টাইম আউট টাইম কেনেকুৱা ধৰণে দেখুৱায় সেইটো চেক কৰিবলৈ হ'লে প্ৰথমতে আপোনালোকে শিক্ষা সেতু প'ৰ্টেলত গৈ আপোনালোকে আপোনালোকক বহুবাৰ আগতে কৈছোঁ আপোনালোকৰ যি ডাছবোৰ্ড আছে এই ডাছবোৰ্ডত ক্লিক কৰিব আৰু ডাছবোৰ্ডত ক্লিক কৰাৰ লগে লগে আপোনালোকে সকলোৱে জানে ভালেকেইটিও অপশ্যন ওলায় সেই অপশ্যনকেইটিৰ ভিতৰত যিটো ৰিপৰ্ট নামৰ অপশ্যন আছে এই ৰিপ'ৰ্ট নামৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰিব যেতিয়া আপোনালোকে ৰিপ'ৰ্ট নামৰ অপশ্যনটোত ক্লিক কৰিব ৰিপ'ৰ্ট নামৰ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে তলত আপোনালোকৰ ৰিপ'ৰ্টৰ ভিতৰত আকৌ ভালেকেইটা অপশ্যন ওলাব সেই অপশ্যন কেইটিৰ ভিতৰত ষ্টাফ মান্থলি এটেণ্ডেন্স ৰিপ'ৰ্ট বুলি এটা অপশ্যন ওলাব ইয়াত আপোনালোকে ক্লিক কৰিব যেতিয়া আপুনি ষ্টাফ মান্থলি এটেণ্ডেঞ্চ ৰিপৰ্ট বুলি অপশ্যনটোত ক্লিক কৰিব আপোনালোকৰ বিদ্যালয়ত যিমান শিক্ষক শিক্ষয়িত্ৰী আছে বা কৰ্মচাৰী আছে সকলোৰে এই ইয়াত এটেণ্ডেঞ্চৰ ৰিপ'ৰ্টটো ইয়াতে ওলাই পৰিব তাত আপুনি আপোনাৰ নামটো ক'ত আছে সেইটো বিচাৰিবৰ কাৰণে চেষ্টা কৰিব মই মোৰ নামটো ক'ত আছে সেইটো বিচাৰিবৰ কাৰণে চেষ্টা কৰোঁ আৰু আপোনালোকক সেইটো দেখুৱাবৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল যেতিয়া সেই অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ষ্টাফ মান্থলি এটেণ্ডেঞ্চ ডিটেইলছ বুলি আহিব আৰু ইয়াতে আপোনালোকৰ জুন মাহটো ওলাই থাকিব যিহেতু আপোনালোকে এই যিটো মাহ চলি থাকে সেই চলি থকা মাহটো ইয়াতে ওলাই থাকিব আৰু আৰু আপোনালোকে তাত সেই নিৰ্দিষ্ট মাহটোৰ তথ্যখিনি দেখা পা দেখা পাব আপোনালোকে বেলেগ মাহৰ চাব বিচাৰিলে ইয়াত নতুনকৈ বেলেগ মাহটো চিলেক্ট কৰি ল'ব লাগিব এতিয়া মই এই জুন মাহৰ এই তথ্যখিনি দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম মই যিহেতু এই এই মাহটোত ভালেকেইদিনো ছুটিত আছোঁ অৰ্থাৎ আমাৰ সোতৰ তাৰিখে যিহেতু ঈদ আছিলে সোমবাৰ আৰু দেওবাৰে যিহেতু আমাৰ বন্ধ অৰ্থাৎ দেওবাৰ আৰু সোমবাৰ যিহেতু বন্ধ আছিলে মই ওঠৰ তাৰিখে চি এল লৈছিলোঁ বিশেষ মোৰ ব্যক্তিগত অসুবিধাৰ বাবে আৰু ওঠৰ তাৰিখৰ পিছত ঊনৈছ তাৰিখৰ পৰা মই আঠদিন আৰ্ন লিভ লৈছোঁ বিশেষ কাৰণত অৰ্থাৎ মই কণ্টিনিউ ন ন দিন বিশেষ কাৰণত মই ছুটি লৈছোঁ আপোনালোকে প্ৰায়ে সুধি আছিলে যে কি এইকেইদিন আপোনালোকৰ আপুনি ছুটী লৈছে নেকি এনেকুৱা এটা কথাত সুধি আছিলে হয় মই ন দিন কণ্টিনিউ ছুটী লৈছোঁ এদিন চি এল আৰু আঠদিন আৰ্ন লিভ লৈছোঁ এয়া আপোনালোকে স্ক্ৰীণত দেখা পাইছে এদিন চি এল লৈছোঁ আৰু আঠদিন আৰ্ন লিভ আৰ্ন লিভ লৈছোঁ আজিকালি চি এল ল'ব লাগিলেও অফিচিয়েলি ল'ব লাগে চি আৰ চি কৰ্ডিনেটৰসকলৰ হ'লেও আৰু এই এইফালে আৰ্ণলিফ গতিকে এই আৰ্ণ লিফ লৈছোঁ এই চিৰিয়েল লৈছোঁ আৰু আৰ্ণলিফ লৈছোঁ এই চিৰিয়েল আৰু আৰ্ণলিফৰ সময়ত ইন টাইম আউট টাইম কি দেখুৱাই সেইটো মই কালি চেক কৰোঁতে যিটো দেখা পালোঁ সেইটো আপোনালোকক এবাৰ দেখুৱাই দিছোঁ বা আপোনালোকেও এইটো চাব পাৰিব গতিকে সেইকাৰণে ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ গতিকে এতিয়া এই আৰ্ণ লিভ আৰু চিৰিয়েলৰ সময়ত ইন টাইম আউট টাইম মোৰ কেনেকুৱা ধৰণে দেখুৱাইছে সেইটো আপোনালোকক দেখুৱাই দিছোঁ আৰু আপোনালোকে আপোনালোকৰ প'ৰ্টেলত গৈ এইটো চেক কৰি ল'ব পাৰিব এতিয়া যিহেতু মোৰ জুন মাহৰে এইটো তথ্য গতিকে জুন মাহতে মই সেই এই চাম যদি আপোনালোকৰ মাহটো চেঞ্জ কৰিবলগীয়া থাকে বা আপোনালোকে ইয়াৰ আগৰ মাহত এই ছুটিটো লৈছিলে তেতিয়াহ'লে আপোনালোকে আগ এই এই জুন মাহটোত ক্লিক কৰি মে' বা এপ্ৰিল কৰি ল'ব পাৰিব গতিকে আহকচোন সেই আৰ্লি আৰু চি এলত কেনেকুৱা ধৰণে ইন টাইম আউট টাইমটো দেখুৱাই এবাৰ ভালদৰে চাবৰ কাৰণে চেষ্টা কৰোঁ এইটো হৈছে জুন মাহৰ ওঠৰ ঊনৈছ বিছ আৰু একৈছ তাৰিখৰ তথ্য এতিয়া চাওক জুন মাহৰ ওঠৰ তাৰিখত ইয়াতে ইন টাইম টুৱেলভ এ এম আৰু আউট টাইম টুৱেলভ এ এম তাৰপিছত ঊনৈছ তাৰিখে টুৱেলভ এ এম আউট টাইম টুৱেলভ এ এম বিছ তাৰিখে টুৱেলভ এ এম আউট টাইম টুৱেলভ এ এম একৈছ তাৰিখে ইন টাইম টুৱেলভ এ এম আউট টাইম টুৱেলভ এ এম অৰ্থাৎ ছুইগিজে যিকেইদিনত মই ছুটী লৈছোঁ অৰ্থাৎ এদিন চিৰিয়েল আছে ওঠৰ তাৰিখে চিৰিয়েল আছে তাৰপিছত ঊনৈছ তাৰিখৰ পৰা আঠদিন মোৰ আনলিফ আছে এইকেইটা দিনত কি দেখুওৱা হৈছে ইন টাইম আৰু আউট টাইম এই দুটাই কি দেখুওৱা হৈছে টুৱেলভ এ এম টুৱেলভ এম দেখুওৱা হৈছে অৰ্থাৎ মই এতিয়া কথা গম পালোঁ যে কি ছুটীত থকা কেইদিনত শিক্ষা হেতুত কি দেখুওৱা হয় টুৱেলভ এ এম টুৱেলভ এম দেখুওৱা হয় এই কথাটো অকল মোৰ তে দেখুৱাইছে নে আপোনালোকৰ তাতো দেখুওৱাইছে আপোনালোকে নিশ্চয় কোনোবা নহয় কোনোবা ছাৰ বৈদেৱে আৰ্লি বা চিয়েল নিশ্চয় ইতিমধ্যে লৈছে গতিকে আপোনালোকে আপোনালোকৰ শিক্ষা সেতু প'ৰ্টেলত গৈ এবাৰ চেক কৰি এই কথাখিনি এই আমাকো জনাব বা এই এবাৰ চেক কৰি চা চাব বুলি আশা কৰিলোঁ গতিকে শ্ৰদ্ধাৰ বাইদেউসকল এই শিক্ষা সেতু প'ৰ্টেলত যেতিয়া চি এল লোৱা হয় বা আৰ্ণলিভ লোৱা হয় ইন টাইম আৰু আউট টাইমটো যিহেতু আমাৰ শিক্ষকসকলে দিব নোৱাৰে তেওঁ যিহেতু ছুটিতে থাকে গতিকে ইন টাইম আৰু আউট টাইমটো কি দেখুৱায় ইয়াতে টুৱেলভ এম টুৱেলভ এ এম বুলি ইয়াতে দেখুৱায় কাৰণ যিহেতু তাতে এপচেণ্ট নাথাকে সেই শিক্ষকজন এবচেণ্ট যিহেতু নহয় অথৰে ছুটি থাকে গতিকে এবচেণ্ট যদি থাকিল হয় তাতে এবচেণ্ট বুলি দেখুৱালে হয় হোলিডে থাকিলে হলিডে দেখুৱালে হয় যিহেতু তেখেত এপচেণ্টো নহয় তেখেত এই সেই দিনটোত হলিডেও নহয় গতিকে তেখেতক এবচেণ্ট নেদেখুৱাই এই ইয়াতে ইন টাইম আৰু আউট টাইম টুৱেলভ এম টুৱেলভ এম এনেকুৱা ধৰণে দেখুৱাই ইয়াতে দিয়ে গতিকে শ্ৰদ্ধা চাৰ্ভাইদেউসকল ভিডিঅ'টো যদি এইখিনি কথা জনালো নিশ্চয় ভিডিঅ'টো যদি আপোনালোক উপকৃত হৈছে আৰু আমাৰ ফেচবুক পেজ আৰু হোৱাটছআপ চেনেল ইতিমধ্যে যদি আপোনালোকে ফ'ল' কৰা নাই অনুগ্ৰহ কৰি ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে ফ'ল' কৰিব বুলি আশা কৰিলোঁ আৰু লগতে আপোনালোকে আপোনালোকৰ ছুটী লোৱাৰ দিনতো এনেকুৱা ধৰণে দেখুওৱা এনে কিবা বেলেগ ধৰণে দেখুওৱা অনুগ্ৰহ কৰি ভিডিঅ' কমেণ্ট বক্সত কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ আজি এইটো এটা নতুন কথা জানিবৰ কাৰণে সক্ষম হৈছোঁ ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব